ফাইনেলি গুড নিউজ আহি গ'ল পাই ফ'ৰ্টি থাউজেণ্ড ছিক্স হাণ্ড্ৰেড নাইণ্টি চেভেনটা পোষ্টৰ এপইণ্টমেণ্ট দিয়া হ'ব আঠ অক্টোবৰ তাৰিখে বহুত বেছি ভাল খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে ঘোষণা কৰিলে যে ফৰ্টি থাউজেণ্ড ছিক্স হাণ্ড্ৰেড নাইনটি চেভেনটা পোষ্টৰ আমাৰ এপইণ্টমেণ্ট দিব আঠ অক্টোবৰ তাৰিখে ভিডিঅ'টো চাই থাকক আঠ অক্টোবৰ তাৰিখে আমি নতুনকৈ আৰু চল্লিছ হাজাৰ ছশ সাতান্নব্বৈ গৰাকী ল'ৰা ছোৱালীৰ হাতত নিয়োগ পত্ৰ তুলি দিম ইয়াৰ ফলত আমাৰ চৰকাৰৰ দিনত চাকৰি পোৱা ল'ৰা ছোৱালীৰ সংখ্যা এক লাখ ষাঠি হাজাৰৰ সংখ্যা অতিক্ৰম কৰিব এতিয়া বন্ধু বান্ধৱীসকল ফাইনেলি তোমালোকে ভাল খবৰটো পাই গ'লা যে আমাৰ এতিয়া দহ মিনিট এপইণ্টমেণ্ট দিয়া নহয় আঠ অক্টোবৰত দিব এপইণ্টমেণ্ট লেটাৰ এইটো ফিক্স হৈ গ'ল বহুত বেছি ভাল খবৰ আৰু এটা বহুত নিউজ চেনেল বা সংবাদ মাধ্যমক প্ৰচাৰ কৰি আছে যে নতুনকৈ ফ'ৰ্টি থাউজেণ্ড বা ফ'ৰ্টি থাউজেণ্ড প্লাছ এটা এডভাৰটাইজমেণ্ট মুকলি কৰিব এপ্লাই হ'ব নতুনকৈ ওলাইছে আচলতে নতুনকৈ ওলোৱা নাই এই চল্লিছ হেজাৰ বৰ্তমান প্ৰচেছত চলি আছে এইখিনি গম পাইছে আমাৰ এ ডি আৰ ভাইভাহ বা মে' জুন মাহ পৰ্যন্ত আমাৰ এ ডি আৰ ভাইভাহ চলি থাকিব আৰু তাৰ সেইখিনি সময়ছোৱাতে হ'ব আমাৰ পুলিচ কনষ্টেবলখিনি ভাইভা আৰু বাকী এ এছ আই ভাইভা আছে গতিকে যথেষ্টখিনি যিহেতু আমাৰ ৰিক্ৰুটমেণ্টৰ কাম পেণ্ডিং হৈ আছে বা বৰ্তমান প্ৰচেছত চলি আছে গতিকে গোটেইখিনি সম্পূৰ্ণ হৈ বা ৰিজাল্ট পৰ্যন্ত গোটেই মানে কামখিনি ক্লিয়াৰ কৰি এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব আঠ অক্টোবৰ তাৰিখে গতিকে এই চলি থকা নিযুক্তিখিনি আমাৰ এপইণ্টমেণ্ট ডেটটো যিহেতু আহি গ'ল বৰ্তমান ফ'ৰ্টি থাউজেণ্ড প্লাছ ৰিক্ৰুইটমেণ্টৰ গতিকে সেই ডেটটোৰ কাৰণে বা এই ৰিক্ৰুইটমেণ্টৰ আমি জানিবলগীয়া কথাখিনিৰ কাৰণে আমাৰ বাবে বহুতেই বেছি ভাল খবৰ আৰু ভাইভাও চলিব মে' জুন মাহতে ভাইভা সমূহ চলিব পুলিচৰ ভাইভা হওক বা এ ডি আৰ ভাইভা হওক যিখিনি ভাইভা হ'বগৈ মে' জুন মাহতে ভাইভা চলিব আৰু ট'টেল এপইণ্টমেণ্ট দিয়া হ'ব ফৰ্টি থাউজেণ্ড প্লাছ আৰু আমাৰ ডেটটো হ'ব আঠ অক্টোবৰ নতুনকৈ প'ষ্টক লৈ কোনো ধৰণৰ একো এনাউঞ্চমেণ্ট কৰা নাই আহিব নতুন ভেকেঞ্চি আহিব কিন্তু এই ফৰ্টি থাউজেণ্ড যে নিউ ভেকেঞ্চি বা নতুনকৈ ওলাব তেনেকুৱা নহয় এইখিনি প্ৰচেছত চলি আছে এইখিনি মানে বেলেগে এপ্লাই কৰিব পৰাকৈ এইখিনিয়ে নহয় বেলেগে এপ্লাই কৰিব পৰাকৈ নতুনকৈ আহিব নিশ্চয় আহিব খুব সোনকালে আহিব যেতিয়া আহিব মই নিশ্চয় জনাবলৈ চেষ্টা কৰিম তেতিয়ালৈকে তেতিয়ালৈকে মোৰ চেনেলটো চাই থাকিব নীলোৎপল অসম টিপছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিৰ ভিডিঅ'টো যিমান পাৰে সিমান বেছি শ্বেয়াৰ কৰা কাৰণ আমাৰ ফিক্স হৈ গ'ল আঠ অক্টোবৰ তাৰিখে আমাক এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব হয় ফ'ৰ্টি থাউজেণ্ড প্লাছ কেণ্ডিডেটক